নমস্কাৰ, মোৰ নাম শ্ৰী ৰিমঝিম কাকতি। মই জৱাহৰ নবোদয় বিদ্যালয়ৰ দশম মানৰ ছাত্ৰী। গদ্য সাহিত্য দিৱস তথা মহাপুৰুষ শ্ৰী শ্ৰী বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্যদেৱৰ 381তম তিৰুভাৱ তিথি উপলক্ষে মহাপুৰুষ শ্ৰী শ্ৰী দেৱদামোদৰ সংঘৰ সামাজিক গোটৰ তৰফৰ পৰা আয়োজন কৰা কবিতা আবৃত্তি প্ৰতিযোগিতাৰ মই খ শাখাৰ পৰা এটি আবৃত্তি কৰিব লৈছোঁ। কবিতাটিৰ শিৰোনামা অপৰ দামোদৰ। কবি প্ৰণীতা কাকতি। অপৰ দামোদৰ। অসমৰ প্ৰাণ জাতিৰ স্পন্দন হৃদয় গহ্বৰত বিকশিত তৰংগৰ বহিদৰ্শন তুমি। সাহিত্য আকাশৰ নক্ষত্ৰ তুমি বিশাল সমুদ্ৰৰ প্ৰবালমণি। প্ৰভু দেৱ দামোদৰৰ ভক্তি বৈভৱ প্ৰাপ্তিৰে হৃদয়ৰ ভূমিৰে প্ৰবাহিত কৰিলা ভক্তিৰ গংগা। সুললিত কণ্ঠ চিত্তাকৰ্ষক সত্তা মনত বিষ্ণুৰ মূৰ্তি। দেখিলে তোমাক দূৰতে বিদুৰ হয় দুখ হোক। সাহিত্য শিৰোমণি জাগ্ৰত প্ৰহৰী দিনমণি অপৰ দামোদৰ বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য ভট্টদেৱ নামে হোলা পৰিচিত। ধন্যবাদ।